হেল্ল বন্ধুসকল, কি খবৰ আপোনালোকৰ? মই জ্ঞানী মুদেশ নাজি ব্লগ চালে আজি পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি আমি গৈ আছোঁ মহামৃত্যুঞ্জয় মন্দিৰলৈ। মই আৰু মোৰ লগৰ দুজন গৈ আছোঁ, ইয়াৰ আগত দুজন গৈ আছে। আৰু এতিয়া আমি আহি পাইছোঁ আমাৰ ঘৰৰ ওচৰতে থকা এখন বজাৰ, যোনখন হৈছে ভূঞাপট্টি বুলি কোৱা হয়। সেইখন আপোনালোকে দেখিছে নতুনকৈ এখন বনোৱা ব্ৰিজ হয়, ভূঞাপট্টি দলং নামেৰে চিহ্নিত নামাকৰণ কৰা হৈছে। গতিকে ব'লক আমি এতিয়া গৈ থাকোঁ। আৰু মহামৃত্যুঞ্জয় মন্দিৰ মই যিহেতু গৈছোঁ আগতে, আৰু আজি যিহেতু মোৰ আগত যোৱা বন্ধুজনে শৰাই এখন দিম বুলি কৈছে, গতিকে তাৰ বাবে আজি আমি গৈ আছোঁ। টেন ব'লক আৰু আপোনালোকক ৰাস্তাখিনি অলপ দেখাই যাবলৈ চেষ্টা কৰিম। গতিকে ব'লক গৈ থাকোঁ। সেয়া আমি আহি পেলাই পালোহি আমাৰ নগাঁও কাৰাগাৰ জেল, যোনখন কাৰাগাৰ জেল হয় সেয়া। আৰু আপোনালোকে দেখিব পাব এইখন জেল হয়, ইয়াৰ ভিতৰতে সকলো অপৰাধী কয়দীবিলাক ইয়াতে ৰখা হয়। আৰু তাৰ নিচেই কাষতে আছে আমাৰ পাপনদাৰ যিজন পিতৃ খগেন মহন্ত ডাঙৰীয়া দেৱৰ নামত এই প্ৰেক্ষাগৃহটো ৰখা হৈছিলে, খগেন মহন্ত প্ৰেক্ষাগৃহ। গতিকে এইটো লাইনতে আমি গৈ থাকিলে আমি আগলৈ দেখা পাম আমাৰ DC বাংলা, তাৰপিছত আপোনালোকে এইখন দেখিব নগাঁও টেনিছ কোৰ্ট, এখন টেনিছ কোৰ্ট হয়। আৰু তাৰ কাষতে আছে, নিচেই কাষতে আছে চাৰ্কিট হাউচ, ইয়াতে বহুত দূৰ দূৰণিৰ পৰা মানুহ আহিলে ইয়াতে থাকিব পাৰে। গতিকে ব'লক আৰু এতিয়া আমি পাই গ'লোহি নেশ্যনেল হাইৱে 37 পাই গ'লোহি, আৰু এইটো হৈছে ষ্টেট বেংক নগাঁৱৰ মেইন ব্ৰাঞ্চটো। গতিকে এইখন এখন দলঙৰ নিৰ্মাণ কাৰ্য চলি আছে, প্ৰায় সম্পূৰ্ণ হৈছেহি আৰু। গতিকে আমি এতিয়া ৰাস্তাটো ক্ৰছ কৰি ব'লক। আৰু এয়া হৈছে নগাঁও শংকৰ সংঘ কাৰ্যালয়, আৰু তাৰ ফ্ৰণ্টতে আপোনালোকে দেখিব পাব DC কোৰ্ট, এইটো হৈছে উপায়ুক্তৰ অফিচ। আৰু ইয়াৰ ফালে পূজা হৈ আছে। আৰু এইফালে এয়া পাৰ্কৰ কাম বন চলি থকা হৈছে বৰ্তমান, নতুনকৈ পাৰ্কখন বনাই থকা হৈছে নগাঁও যোনখন পাৰ্ক আছিলে। আৰু তাৰ কাষতে আছে এইখন নেহেৰু বালি। এই নেহেৰু বালিতে নানান ধৰণৰ কিবা উৎসৱ পাৰ্বণ কিবা ফাংচন সেইবিলাক ইয়াতে পতা হয়। গতিকে নতুনকৈ চাই কিবা পাতিব ইয়াৰ পেণ্ডেল দি থকা দেখিছোঁ, যিহেতু বহুত দিন কৰোণাৰ কাৰণে একো হোৱাও নাছিলে ইয়াতে। গতিকে ব'লক গৈ থাকোঁ। আৰু আমি আহি আহি এতিয়া পানীগাঁও ছোৱালী পালোহি। আমি যিহেতু মেইন ৰাস্তাদি অহা নাই, আমি ভিতৰুৱা ৰাস্তাদি আহিছোঁ, গতিকে আমি পানীগাঁও ছোৱালী পাইছোঁহি। গতিকে ইয়াতো ইয়াৰ পূজা হৈ আছে, গতিকে ব'লক আমি ইফালেদিয়ে গৈ পেলাই আমি মেইন ৰাস্তাত উঠিমগৈ, তাৰপৰা আপোনালোকক ধুনীয়াকৈ দেখাই দিম আৰু কেনি যাব লাগে। এই আমি আহি আহি আপোনালোকে এখন আগত গেট দেখিব পাইছে, নগাঁও পলিটেকনিক। গতিকে এইখনেই হৈছে আমাৰ নগাঁৱত থকা পলিটেকনিক কলেজখন, এইখন পলি কলেজ হয়। গতিকে এইটো ৰাস্তাই এতিয়া আমি চিধা গৈ থাকিলে ডিমৌগুৰি নামে এখন যোনটো চাৰিআলি আছে সেই চাৰিআলিটো পামগৈ। আৰু এইফালে আপোনালোকে দেখিছে এয়া পলিটেকনিকৰ হোষ্টেল, গতিকে ব'লক গৈ থাকোঁ আমি। আমি আহি পেলাই ইয়াত ডিমৌগুৰি তিনিআলি পাই গ'লোহি, আপোনালোকে দেখিছে আগত। এতিয়া আমি লেফ্ট ছাইডে যাম, আৰু ৰাইট ছাইডেদি আহিলে আপোনালোকে নগাঁও টাউনৰ পিনৰ পৰা আহিব পাৰি। এতিয়া আমি লেফ্ট ছাইডে গৈ থাকিম, আৰু বেছি নাইকৈ ইয়াৰ পৰা প্ৰায় 7-6 কিলোমিটাৰমান আছে। গতিকে ব'লক গৈ থাকোঁ। আৰু আগত আপোনালোকক উৰিয়াগাঁও বাইপাছ এইখিনিতে আপোনালোকক অলপ দেখামগৈ, ব'লক। আৰু ৰাইট ছাইডে এইটো ৰাস্তাত চাই জাচিংফা ৰিজৰ্ট, এদিন আপোনালোকক বাৰু মই নিব পৰা নাই, গৈ আছোঁ বাৰু বাৰে বাৰে, গতিকে ব'লকচোন। এয়া আমি আহি পেলাই উৰিয়াগাঁও যোনটো বাইপাছ চকটো আছে সেই চকটো পাই গ'লোঁ। আমি এতিয়া চকটোৰ পৰা চিধা যাব লাগিব, যোনটো আপাৰ আচামৰ পিনে যায় সেইটোত, আমি সেইটো ৰোডত যাব লাগিব, আমি চিধা যাব লাগিব। গতিকে ব'লক গৈ থাকোঁ, আপোনালোকক দেখাই দিম বাৰু কেনি টাৰ্ণ ল'ব লাগে। গতিকে আমি এতিয়া চিধা যাম, ব'লক। আপোনালোকে ৰাইট ছাইডে এটা গেট দেখিব পাইছে, সেই গেটটোদি এতিয়া সোমাই যাব লাগিব। আৰু আগত যিহেতু ডিভাইডাৰ নাইকিয়া, ইয়াৰ এইফালেদিয়ে সোমাই যাব লাগিব, গতিকে এইফালেদি এতিয়া সোমাই যাম। আৰু ইয়াৰ পৰা বেছি নাইকিয়া, প্ৰায় 1.5 কিলোমিটাৰ বা 2 কিলোমিটাৰমান আছে মন্দিৰটোলৈ। তেনে ব'লক আমি গেটটো দি আমি এতিয়া সোমাই পেলাই গৈ থাকোঁ মন্দিৰৰ অভিমুখে। আৰু ভাল লাগিব এটা গাঁৱলীয়া পৰিৱেশৰ মাজেৰে, ইয়াত নৱৰাত্ৰি দুৰ্গা পূজা লিখা আছে আপোনালোকে দেখিছে, তাত যিহেতু দুৰ্গা পূজাও পতা হয়, গতিকে ব'লক গৈ থাকোঁ।
আমি আহি পেলাই এটা ৰেল গেট পাইছোঁহি। এইটো হৈছে চিলঘাট ট্ৰেইনখন যায় ফালদি, গতিকে এইটো ৰেল ক্ৰচিং পাৰ হোৱাৰ পিছতে বেছি নেকি প্ৰায় 1 কিলোমিটাৰমান আছে। আমি আগত গৈ পেলাই দুটা ৰাস্তা দেখিব, আমি ৰাইট ছাইডে সোমাই যাব লাগিব, চিধা নহয়, ৰাইট ছাইডে এতিয়া আমি যামগৈ। আৰু ইয়াৰ পৰা বেছি নাই, প্ৰায় 300 মিটাৰমান আছে, গতিকে ব'লক পালোহি আমি আমাৰ ডেষ্টিনেশ্যন মহামৃত্যুঞ্জয় মন্দিৰ আমি পাই গৈছোঁহি। আৰু আৰু এই টাৰ্ণিংটো ল'লে আমি দেখা পামেই মন্দিৰটো। আৰু আজি যিহেতু বহুতো মানুহ আহিছে দেখিছে আপোনালোকে, আৰু এখন মেলা হৈ আছে ইয়াতে, আৰু ইভাগে হ'ল মহামৃত্যুঞ্জয় মন্দিৰ। দেখিছেনে কিমান বিশাল, আৰু বহুতো মানুহ আহিছে যিহেতু ইয়াত নৱৰাত্ৰি দুৰ্গা পূজা যিহেতু চলি আছে। ইয়াৰ একদম দোকান জেলেপী বহুত, মানে দেখিলেই ভাল লাগি যায়। আৰু মন্দিৰটো চাওক কিমান ধুনীয়া, গতিকে ব'লক আমি এতিয়া ভিতৰলৈ যাম। গাড়ী যিহেতু ভিতৰতে পাৰ্কিং কৰিমগৈ, আৰু ইয়াতে আপোনালোকে এইটো চাকি বন্তি কাৰণে কোনো চিন্তা কৰিব নালাগে, ধুনীয়াকৈ ইয়াতে আপোনালোকে দোকান পাই যাব, ইয়াত দুৰ্গা পূজা হৈ আছে। এতিয়া আমি এইফালে ভিতৰলৈ যামগৈ, পাৰ্কিং প্লেচ লিখা আছে, পাৰ্কিং এৰিয়া, গতিকে আমি এইফালে যামগৈ ভিতৰলৈ। আমি স্কুটি ৰখাই গৈ আহিলোঁ, এতিয়া আমি চাকি বন্তি লৈ লওঁ ইয়াতে। এতিয়া চাকি বন্তি লৈ পেলাই আকৌ আমি মন্দিৰ ভিতৰলৈ যাত্ৰা আৰম্ভ কৰিলোঁ। আমি আহি পালোহি, এতিয়া ইয়াত ধূপ চুপ ল'লোঁ, আৰু এইফালে পাৰ্কিং, আৰু এইফালে আহিছে ইয়াত দুৰ্গা পূজা হৈ আছে। এতিয়া আমি যাওঁ চাকি বন্তি জ্বলাই লওঁগৈ, তাৰপিছত আপোনালোকক দেখামগৈ বাৰু। বহুত গৰম, চেণ্ডেল খুলি ল'লোঁ, আৰু এতিয়া আমি ভিতৰলৈ গৈ আছোঁ। আপোনালোকক মই বেক কেমেৰা দি দেখাই গৈ থাকিম বাৰু, চাই থাকিব। আমি এতিয়া বন্তি আৰু ধূপ জ্বলাই লওঁগৈ, তাৰপিছত আপোনালোকক মন্দিৰৰ ভিতৰভাগ ভালকৈ দেখাবলৈ ট্ৰাই কৰোঁ। আৰু বহুত গৰম হৈ আছে চিৰিবোৰ, যিহেতু বহুত ৰ'দ দি আছে, বহুত গৰম, একদম ভৰি দিবই নোৱাৰি। এতিয়া ইয়ে চাওক বিগ চাইডে মোৰ মন্দিৰটো, কেমেৰাত চাগে গোটেই ওপৰখিনি অহা নাইকিয়া, মই আপোনালোকক বেক কেমেৰাতে দেখাই দিম বাৰু, ৰখি থাকক। নিপাখিনিতে ভৰিটো দি লওঁ, অ' নিপাখিনি আৰু গৰম। অ' দেউতা এ আমি কেইটা বৌমা, ভিডিঅ' এলাও আছে নে আকৌ সেই মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিছোঁ। আৰু আজি বহুত ভিৰ যিহেতু নৱৰাত্ৰি, মন্দিৰৰ ভিতৰখন আপোনালোকে দেখিছে গোটেই ভিতৰভাগ, গোটেই ওপৰখনীয়া গোৱাবাৰ গোটেই ছবি অংকন কৰা হৈছে। আৰু মানুহ দেখিছে আপোনালোকে কিমান অগণন মানুহ, বহুতো মানুহ আছে ইয়াত যিহেতু। ভিতৰৰ পৰা বাহিৰলৈ ওলাই আহিছোঁ, আৰু আপোনাক দেখিছে কিমান মানুহ, আৰু ইয়াত দেখিছে এইটো মন্দিৰ ভাগ আছেগৈ, নিশ্চয় ভূমিকম্পতে ফাটিছিলে। আৰু ওপৰখিনি মই দেখাই আছোঁ বাৰু বেগখিনি আজি, আৰু মানুহখিনি চাগৰ চাৰিওফালে পৰিৱেশটো চাব, দেখিছে কিমান এইটো ৰাস্তাটো। এতিয়া বেগ কেমেৰা দি আপোনালোকক বাৰু দেখাই আছোঁ মই, এইখিনি আপোনালোকে দেখিছে, এইখিনি ইয়াত ফাট মেলি গৈছিলে।
এতিয়া আমি কল খাম বা দিব পা একো খোৱা নাই, ভোক লাগি গৈছে। খালি পেটা কল খালে আকৌ পেট চুহিব নেকি? দে চল ল ল কল ল কল ল কল এটা এটা লৈ ল চবে। দাদী পাপা একো খোৱা নাই ল। আমি ইয়াৰ মন্দিৰৰ পৰা ওলালো, যিহেতু বহুত বহুত ভক্ত আছে, যিহেতু ইয়াৰ টেৰেঞ্চৰ কাৰণে বহুত উতলি থাকিব লগা, বহুত মানে ভৰি দিবই নোৱাৰি গৈ আছো। মা কি গৰম ইয়াত! আপোনালোকে সন্ধিয়া আহিলে বেছি ধুনীয়া লাগিব, কিয়নো পানী ফাউণ্টেইন আছে আৰু লাইটিং কৰে ধুনীয়াকে, বহুত ধুনীয়া লাগে তেতিয়া আহিলে। মা কি গৰম হে! আৰু ইয়াতে দুৰ্গা পূজাও হৈ আছে। চেণ্ডেলযোৰ পিন্ধি ল'লোঁ, চেণ্ডেলো উতলি আছে। চাওক বেক চাইডৰ পৰা, মই বেক চাইডৰ পৰা দেখাই আছোঁ আপোনালোকক।